নৰ্থ আমেৰিকাৰ আমেজনৰ এটা জনজাতি হ'ল মুৰ্চি। ইয়াত ছোৱালীবোৰক সৰুতে ওপৰত আৰু তলৰ ওঠ ফুটাই দিয়া হয়, যেনেদৰে আমাৰ কাণ ফুটায়। এই কাৰ্য তেওঁলোকে উৎসৱৰ দৰে পালন কৰে। ছোৱালীজনী ডাঙৰ হৈ অহাৰ লগে লগে ফুটাটোৰ প্লেটখনৰ আকাৰ ডাঙৰ কৰি দিয়া হয়, যাতে উঠটোৰ আকাৰ বহল হয়। যেতিয়া এটা নিৰ্দিষ্ট আকাৰ পায় প্লেটখনে, অৰ্থাৎ উঠটোৱে, তেতিয়া ছোৱালীজনী বিবাহৰ উপযুক্ত বুলি ভবা হয়। খাবৰ সময়ত তেওঁলোকে এই প্লেটখন খুলি লয়। ভিডিওটো চাই যদি ভাল